আৰু মা কসম বে এই যদি কাপোৰ হৰু কৰে কৰিব এদিনা বেৰা এই দোকানৰ পিছত ও লাগে নৰে একেবাৰে ভাড়া ঘৰৰ মানে একো মজা বিলাক আমি হে পাইছো আমি আসল মজা বিলাক আমি হে পাইছো টেনশন আৰু বা দুজনী বাৰ এটা কোৱালিটি কও দে আজি মাইনু ক'ত বহিম এতিয়া কথাটো হৈছে মনে মোক লগ ধৰিছে এয়া মিউজিক শ্বেয়াৰ খেলিবলৈ কি খেলিবলৈ লগ ধৰিছে মা মিউজিক শ্বেয়াৰ ভাল পাওঁ বা ক'ত শিকিছা তুমি কোৱাচোন মোক ফ্ৰেণ্ডে শিকিছে দুৰ্গা পূজাত অ দুৰ্গা পূজাত যে ফ্ৰেণ্ডৰ লগত খেলিছিলা ন এতিয়া এয়া মিউজিক শ্বেয়াৰৰ কাৰণে চকী টকী পাৰি মেলি তাই ৰেডি আমাৰ ফোন এতিয়া আজিকালি বহুত বেছি ব্যস্ত যে বিভিন্ন কামত ব্যস্ত আৰু মোৰ মোবাইলত দিয়া মেক্সিমাম ভিডিঅ' হওক বিভিন্ন কাম শুনে কৰি দিছিলে গতিকে এতিয়া শুনক আকৌ আমিহে ব্যস্ত কৰি দিলোঁ উপায়ো নাই গতিকে শুনো নাই মোৰ বস্তুবিলাকো নাই আৰু পাপু আহিছে অ মন অঁ ৰ'বা এই এই গাখীৰ গ'ল গাখীৰ গমাই আছোঁ হাই ঘৰত এতিয়া ৰান্ধনিৰ অভাৱ নাই পাপু আহিছে গতিকে পাপু আহিলে খানাখিনি তাইয়ে বনায় আৰু এইটো কথাত আমাৰ শুনে বাৰু বহুত লাজ পায় আৰু এতিয়া লাজ পায় বুলি আপোনাৰ কাৰণে অঁ বিভিন্ন কামত শুন পাই ব্যস্ত আমাৰ গতিকে অঁ চা একে নিচিনা লাগিছে মই খীনাইছোঁ বাৰু চাব বিহুলা তোমাৰ কষ্ট হৈছে চিন্তা কৰিব লাগে এজন চিন্তা কৰিব লাগে দেহা ভৰি চব চলে তেখেতক আৰু নমস্কাৰ জনাইছোঁ আপোনালোক সকলোকে এতিয়া ঘৰ ধুনীয়া উঠাব গৈছে মানে মই য'তে দেখা পায় মোক কিটচেনটোত মানে মাংস চাংস আনিলে অকণমান বনাই কৰি হেল্প কৰি সদায় বনায়ে থাকে গতিকে এনেকুৱা মানুহ সদায় যদি আহে ন এই এই পিছ মাজৰ পিছ যে গোটেই কিমান দিন মোৰ লগতে থাকিলে এপ্ৰিলৰ পিছত অকণমান কষ্ট পাব হেৰি যে কি বুলি কওঁ মই নাথাকিলে যে এই কি বুলি কয় আকৌ মই এদিন ঘৰলৈ গ'লে অ' শুন একদম ভাল লগা নাই সোনকালে গুচি আহ গতিকে শুনতক আমি শিকাই মেলি নোৱাৰিলো এক যিমান মন গলেও বাৰু মাংসখিনি জ্বলি যাব যিমান মন গলেও কোনো কাৰণতে খানা বনাবলৈ নাহে আৰু বহুদিন আগতে আমি মানে তাই আহে আমি ওলাওঁ আমি আহোঁ তাই ওলাই তেনেকুৱাকে এতিয়াহে হৈছে এতিয়া ধৰক আৰু আৰু বা দুজনী বাৰ এটা কোৱালিটি কওঁ দেই আজি মাইনুবাই ক'লে বাবা ক'লে আৰু যাব নালাগে দেই আমি সন্ধিয়া ক'ব ওলাই যাম এতিয়া কুৱেশ্যন হ'ল তাই ৰখিলে যাব ক'ত দেই এতিয়া মই ভাবিলোঁ ইয়াতে ক'ৰবাত এখন ৰেষ্টুৰেণ্টত গৈ গোটেইকেইটা একেলগে খাই আহিম বাট তেওঁলোক এনেকুৱা প্ৰাণী বিশ্বাস কৰক মাইনুবাও বাহিৰত খোৱাটো প্ৰিফাৰ নকৰে বায়ে কৈছে হ'ব যি খাম নিজে বনাই খাম বুলি পেলাই এইটো মানে কেতিয়া আমি মানে মই মোৰো এটা অভ্যাস আৰু এওঁৰো অভ্যাস তেওঁলোকে ভিতৰত খাব নোৱাৰোঁ বাহিৰত কেতিয়াবা তাতো খাওঁ কেতিয়াবা নোখোৱা নহয় কিন্তু মানে বেছিকে আমি এনেকে ইয়াতে খাওঁ আজি মানে ৰেষ্টুৰেণ্টত গৈ খাই কৰি বিৰাট ভাল পায় তাতো খোৱাবলৈ লৈ যোৱা হয় যদিহে আমাৰ হাতত এভেইলেবল টাইম থাকে তেতিয়া লৈ যোৱা হয় কিন্তু এনেই মানে খাম বুলি ওলাই যোৱা নহয় ওলাই গ'লে কিবা এটা খাই আহোচোন বুলি জীৱনত পাব কৈয়ে পোৱা নাহেই
আমি আৰু আৰু এটা কথা এৰু এটা ভাগ আছে মোৰ এটা ভাগ আছে আমাৰ লগত যোৱাবিলাকে এটা প্ৰায় এটা মানে হেৰি কৰে আপত্তি কৰে যে ইহঁতৰ লগত থাকিলে পেট মাৰি শুকাই যাব বুলি কয় আমি নাখাওঁ আমাৰ এতিয়া ভোক লগা পিয়া লাগে আৰু মানুহ ভোক লগা পিয়া লাগে বেলেগ কথা খাই ল'লে আমি কামবো কৰিব নোৱাৰোঁ সেইকাৰণে সেইদিনাখন আৰু এটা কৈছে যে তহঁতৰ লগত থাকিলে বোলে ইঞ্জিন নচলা হৈ যায় কিন্তু আমাৰ খালি ইঞ্জিনটোহে বেছি চলে আমি দুটাই যদি ৰাতিপুৱা ওলাই যাওঁ ভাত আমি খালি ইঞ্জিনত মই কাম কৰিব পৰা আজি থাকিলো কিন্তু নহ'লে খালি ইঞ্জিন নহয় মানে আমি এতিয়া ওলাই গ'লো ওলাই গৈ মানে খোৱাটো আমি মানে বেলেগে আমাৰ লগত থাকিলে হয়তো ভাবিব পাৰে ইহঁতে কিয় খোৱাৰ কথা নকয় বুলি পেলাই কিন্তু খাব লগাটো কিবা আমাৰ মাইণ্ডতে নাহে মানে আমি লাষ্টত কৰি আজৰি মেলি লাষ্টত নাহে আমি ঘৰত আহি খাওঁ আৰু য'ত যি পাওঁ আমি তেনেকৈয়ে খাওঁ আৰু সদায় মই অন্তত ইহঁতকো কওঁ বেলেগকো কওঁ কি আমি কি খাইছোঁ তাত গুৰুত্ব দিব লাগে আমি ক'ত খাইছোঁ আমি ব্ৰেণ্ডত গুৰুত্ব দিয়া মানুহ নহয় দেই ভাই আমি একদম একেবাৰে সঁচাকৈ আমি যাওঁ কেতিয়াবা আপোনালোকে আকৌ নাভাবিব যে এই ইয়াতে নেখায় নেযাওঁ নোযোৱা নহয় কিন্তু কেতিয়াবা এনেই যোৱা হয় কিন্তু আচলতে জেনেৰেলি মানে 80% আমি বাহিৰত গ'লো কিবা গ'লো আহি পেলাই আকৌ ঘৰতে এনেকুৱাও ৰেকৰ্ড আছে 11-12 ঘূৰি আহি আমি ঘৰত থাকিলে আলু পিটিকা ভাত খাই আৰু এটা এদিনৰ ঘটনা এটা আমাৰ কাহিনী এটা আপোনালোকক কওঁ দেই আমাৰ কি কয় পিতাশ্ৰী মই আৰু এওঁ আছিলো তেতিয়া এওঁলোক নাই আমি ইহঁতে একো পোৱাই নাই ইমান আমাৰ আমি একেবাৰে ভাড়া ঘৰৰ মানে একে মজাবিলাক আমিহে পাইছোঁ আমি আচল মজাবিলাক আমিহে পাইছোঁ ট্ৰেইন ষ্টেচনত ৰাতিপুৱা খোজকাঢ়িব গৈ জলুতি গুটিৰ বাকী নোহোৱাৰ পৰা বিভিন্ন ঘটনা লাগে তাৰপিছতে এই দোকানৰ পিছত অলাগে মই মোৰ এটা কথা মই নেখাওঁ বুলি ক'লে মই নেখাওঁ মোক কোনো জোৰ কৰিও খুৱাব নোৱাৰে এওঁ আৰু পিতা দুয়োটাই মানে ফিট মাৰিলে যে নেখাওঁ আৰু হ'ব দে চাহ তাহ খাইছ ধুনীয়াকৈ হ'ব আৰু তেনেকৈ বুলি ক'লে কিন্তু মই শুবৰ সময়তে কৈছোঁ তহঁতি কিন্তু এতিয়া নেখাওঁ বুলি ক'লি ক'লি ৰাতি কিন্তু আকৌ খাওঁ খাওঁ কোন কোন গান গান নকৰিবি দেই মই কিন্তু উঠাই পেলাই বনাই দিব নোৱাৰোঁ আৰু মইতো জানো এই খুচি থাকিব উঠচোন যাচোন কিবা এটা আম খাওঁ যাচোন এনেকৈ থাকিব সেই কামটো মই একেবাৰে নকৰোঁ বুলি কৈছোঁ তাৰপিছত দেউতাই কৈছে হে নকৰোঁ আমি নেখাওঁ বোলো নেলাগে উঠিব কাৰণ দেউতাও বিৰাট ফিট মাৰিলে এওঁ বিৰাট ফিট মাৰিলে মাৰি পেলাই ধুনীয়াকৈ শুই থাকিলে ৰাতি গৈ পেলাই এতিয়া ৰাতি মোটামুটি ঠাণ্ডা দিন তামাম ঠাণ্ডা দিন ডেৰটামান বাজিছে একদম কুনকুনি এটা আৱাজ আহিলে জিলিৰ মাতটো যায় নহয় নহয় জিলিৰ মাতটো যায় জিলিৰ মাতটোক বাদ দি একো মানে আৱাজ নাই পুৰা নিজান যান আৰু তেজপুৰখন এনেও মানে এতিয়াতো বাৰু মই গম নাপাওঁ আগতেতো বহুত সোনকালে পুৰা নিজান হৈ যায় গতিকে ধুনীয়াকৈ আছে ডেৰটামান বাজিছে আৰু এতিয়া মাতা নাই প্ৰথমতে মইতো সাৰ পাই আছো মইতো এনেও বহুত ৰাতিলৈকে সাৰ পাই থাকোঁ মই সিহঁতক খুচখুচ খাচ খাচ হা খুচখুচ খাচ খাচবিলাক মই গম পাই আছো দেউতাই ইটো ৰুমত দেউতা ইটো ৰুমত এয়াও মই এটা ৰুমত দেউতা এটা ৰুমত ইয়াৰ দেউতাই ৰ'ব মই দেউতাই কি কৈছে অঁ পাপু বুজি পাইছোঁ এতিয়া ওঠ অ' মা ময়ো তাৰপিছতে গৈ পেলাই তাৰমানে ইয়াৰ দুটাৰ ভোক লাগিছে ভোক লগাৰ পিছত কি হৈছে গৈ পেলাই এতিয়া ডেৰটা বাইছে ওচৰৰ মানুহবিলাকতো শুইছে সেইখিনি মই ৰাতি ভাত কেনেকৈ চিটি মাৰিব ভাতত মানে ভাতত চিটি মাৰিব নিদিবি একদম মাৰো মাৰো মুহূৰ্তত একদম ধমকে বন্ধ কৰি দিছে তেনেকৈ মানে সিজিলে নিজিলে নাজানো আৰু তেনেকৈ ৰাতি ৰাতি ডেৰটা দুটা বজাত ভাত খাই আকৌ শুইছে আৰু সেইদিনাখনৰ পৰাই মানে লাগিলে অকণমান হ'লেও খাব কিন্তু নোখোৱাকৈ নোসোমায় গতিকে তেনেকুৱা ধৰণৰ বিভিন্ন ঘটনা ঘটি গৈছে আৰু আছে বহুত কথা আছে আমি ভাড়াঘৰ চেঞ্জ কৰিছোঁ চাইকেলত সেইবিলাকো আছে সেইবিলাক বাৰু এতিয়া নহয় এইবিলাক কথা ক'ব গ'লে বহুত ডাঙৰ কথা আমাৰ গাড়ী সেইদিনাখন গাড়ী নাই একো নাই একোৱে নাই মানে আমি গাড়ী এখন পোৱাও নাই এখনে আছিলে আমাৰ মানে ৰূপদিলা বহুত দিন বস্তুবিলাক এটা দুটাকৈ আনতা তেতিয়া আনিলোঁ যেতিয়া আৰু কামটো মানে এটা কথা আছে মই লাগিলে লাগিয়ে দিওঁ তেনেকুৱা মানে আনিছোঁ যেতিয়া গোটেইখিনি কাম কৰোঁ আৰু সেইটোৱে কথা গতিকে এনেকুৱা ধেৰ কাহিনী মই যাওঁ ৰ আৰু খীনাব অহা বছৰলে লোকৰ ঘৰত যেতিয়া জাৰ মাৰি থাকিব লাগিব তেতিয়া প্ৰকৃতিৰ নিয়ম নহয় বুৰ্বক জাৰু মাৰো আছিলে কাৰণে কাম এটা কৰি থৈ দিলে ধুনীয়াকে দিনত কি টিপ টপ দেখিছা জীৱন মই টিপ টপ নিজৰখিনিত
এবাৰ মই চিলাই আছো ধুনীয়াকে, এবাৰ আহি চালে, চাই পেলাই মন নাযায়, মন যোৱাটোৱে কৰিম। ইমান কাম কৰিব পাৰে শুনে, মন কৰিলে বিদ্যা। মেচিন এটা আছে, মেচিনটো আমাক আনি দিছে। আজি এটা কৈছে, যদি মেচিনটো যিসকলৰ ঘৰত মেচিন নাথাকে, যদি মেচিনটো থাকে লৈ মই লৈ দেই কাছ, আৰু যাৰ ঘৰত থাকে ফেক্ট মানে এইটো এতিয়াহে কৰা হৈছে, আগতে কিন্তু নকৰা বাৰু। এতিয়া এতিয়া এটলিষ্ট মইতো নিজৰ গাৰ কাপোৰ সৰু কৰিটো ল'ব পাৰো, সেইটো এটা কাম হয় দেই। পাৰো পাৰা গৌৰৱে কওঁ মই, তুমি সেইটো সৰু কৰিব পাৰা, কাৰ কাপোৰ সৰু কৰিব। আৰু মা কচম বে, এই যদি কাপোৰ সৰু কৰে কৰিব পাৰে, ডাঙৰ কৰিব নালাগে। মা কচম, মই কোনো ব্লাউজ হাতটো নমাৰো কি হ'ল, মই ইমান সকল হৈ গ'লো না। আৰু মোৰ কাপোৰৰ জোখ এই 2015 চনৰ পৰা মই এতিয়ালৈকে যিবিলাক মোৰ কাপোৰ আছে, মই এতিয়া সেই একে কাপোৰে পিন্ধি আছো। মোৰ গাৰ জোখ এটাই, মোৰ এই একে জোখেই, আমাৰ গাৰ চেঞ্জ নাই, মানে বডিৰ মানে ইফাল ইফাল নাই। এই যে যি কাপোৰ যে 3 বছৰ আগত চিলোৱা কাপোৰটো, আৰু এই কাপোৰটো নিব, নি পেলাই ধুনীয়াকে সৰু কৰি ধুনীয়াকে পিন্ধি, পিন্ধাটো কিন্তু ফিটিংকে পিন্ধে আকৌ দেই, ফিটিংকে পিন্ধি পেলাই আৰু সেই ব্লাউজৰ চিলনিটো যে চুলি পৰকচোন, হ'ব বাৰু, গতিকে বাই বাই। কি হ'ব বাৰু, বাই বাই, কি কৈ আছে, কি কৈ আছে, কোনে কি কৈ আছে, অ হেৰি আধৰ নহয়, শুন নহয়, এদিন মই বঢ়িয়াকে মোৰ টপটো পিন্ধিছো, নহয় মই বঢ়িয়াকে এদিন পিন্ধিছো, মই ভাবিছো মই ইমান সকল হলো নাই, মোৰ বহুত ভাল লাগিছে এদিনা। তাৰপিছতে চাও যে হেৰি এই বগা কাপোৰত নীলা সূতা, আৰু সূতাৰ কোনো চিন্তা নাই, সূতাৰ কোনো একো নাই, মেচিনত যি থাকে, মেচিনত যি থাকে তাকে চিলাই তো মাৰি দিওঁ, খুচ মানে মই, মই তাতেই খুচ, তুমি তাতে খুচ, আমাৰ যে খুচ নহয় প্ৰবলেম হয় নহয়, মানুহে টেষ্ট যি দিয়ে নিমিলা মানুহটো এইটোৱে সৰু হলো অকমান টেষ্ট দিয়াটো, আৰু ব্লাউজৰ চিলাই ফুলত তোমাৰ বহুত ডিফাৰেঞ্চ আছে, তুমি ব্লাউজৰ চিলাই ফুলাৰ লগত আমাৰ মনৰ কিছুমান চুটি চুটি ভিডিঅ' আপোনালোকক আগবঢ়াই থকা হৈছে, সেই গোটেইখিনিৰ আধৰতা হৈছে আমাৰ সোণ, আৰু মাজতে হেল্প কৰি দিয়ে সৰু মিনে, কিন্তু কেমেৰা হওক, এডিটিং হওক, এ টু জেড ক্ৰেডিট গোজ টু xunpahi। গতিকে আপোনালোকে তাক ইমান বেছি আশীৰ্বাদ কৰিছে, তাৰ কাৰণে আপোনালোকক বহুত বেছি ধন্যবাদ, আপোনালোকৰ আশীৰ্বাদ নহ'লে আমি আগবাঢ়ি যাব নোৱাৰোঁ। লগতে মই কেৱল ভিডিঅ'ৰ কথা কোৱা নাই দেই, নিজৰ জীৱনশৈলীৰ কথা কৈছোঁ আচলতে, আৰু মনক ডাঙৰ কৰি নিয়াত, মনক কিমান বেছি ভাল কৰি ৰাখিব পাৰোঁ, সেই গোটেইখিনিত আপোনালোকৰ আশীৰ্বাদ সদায় লাগিব, তাইক আশীৰ্বাদ কৰিব যাতে আমি খুব ধুনীয়াকৈ তাইক আমি গঢ় দি নিব পাৰোঁ, গোটেইখিনিয়ে চাই ছাপোৰ্ট কৰি যাব। মা বাই বাই কোৱা, নাপায় গুড নাইট কৈ দিয়া, গতিকে বাই বাই, আকৌ পুনৰ নতুন ভিডিঅ'ৰে আমি লগ পাম, তেতিয়ালৈকে আমাৰ চেনেলটোৰ লগত আপোনালোক কানেক্ট হৈ থাকিব, থেংক ইউ, বাই বাই।